এই মুহূৰ্তত নিউজ 30 অসমৰ দৰ্শকসকলক দিব বিচাৰিছো এটা ব্ৰেক ব্ৰেকিং নিউজ। অৱশেষত সন্ধান ওলাল অৰুণাচলত নিৰ্দিষ্ট হোৱা বায়ুসেনাৰ AN-32 বিমানৰ ধ্বংসাশেষ। 8 দিনৰ মূৰত মঙলবাৰে বিয়লি বিমানখনৰ ধ্বংসাশেষ বিচাৰি পোৱা গৈছিল চিয়াং জিলাৰ লিমপুৰ পৰা প্ৰায় 16 মিটাৰ দূৰৈ দুৰ্গম পাহাৰীয়া অঞ্চলত সমুদ্ৰপৃষ্ঠৰ পৰা প্ৰায় 12,000 ফুট উচ্চতা পাহাৰত ওপৰত বায়ুসেনাৰ MI-17 হেলিকপ্টাৰে বিচাৰি উলিয়ালে এই ধ্বংসাশেষ। একমাত্ৰ নিউজ 30 অসমে লাভ কৰিছে বিমানখনৰ ধ্বংসাশেষৰ এক্সক্লুচিভ ফটো। আজি পুৱা বায়ুসেনাই এই স্থানত হেলিকপ্টাৰ সহায়ত গুটটোৰ কামাণ্ডো বাহিনী অৱতৰণ কৰি আৰম্ভ কৰিছে উদ্ধাৰ অভিযান। পুনৰ জনাইছোঁ এই মুহূৰ্তৰ সবাতোতকৈ ডাঙৰ খবৰ, সন্ধান ওলাল অৰুণাচলত নিৰ্দিষ্ট হোৱা বায়ুসেনাৰ AN-32 বিমানৰ ধ্বংসাশেষ। পুনৰ জনাইছোঁ অভিশপ্ত বিমানখনৰ সন্ধান ওলাইছে যিহেতুকে অৰুণাচলৰ এখন বিমান বায়ুসেনা বাহিনীৰ নিৰ্দেশ হৈছিল AN-32 বিমানৰ ধ্বংসাশেষ ইতিমধ্যে উদ্ধাৰ হৈছে। 8 দিনৰ মূৰত মঙলবাৰে বিয়লি বিমানখন ধ্বংসাশেষ বিচাৰি পোৱা গৈছিল। আজি পুৱাৰ পৰা বায়ুসেনাই এই স্থানত হেলিকপ্টাৰৰ সহায়ত গুটটোৰ কামাণ্ডো বাহিনী অৱতৰণ কৰি আৰম্ভ কৰিছে উদ্ধাৰ অভিযান। একমাত্ৰ নিউজ 30 অসমে লাভ কৰিছে বিমানখনৰ ধ্বংসাশেষৰ এক্সক্লুচিভ ফটো।